নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, হাত দুখন জোৰা লগালে যদি আপোনাৰ অৰ্ধচন্দ্ৰৰ আকাৰ হয় আৰু সেইটোৰ অৰ্থ কি আপোনাৰ জানিবৰ মন নাজানে, আহক জানি লওক সেইটোৰ অৰ্থ কি আৰু তাৰ ভাগ্যৰ ফলাফল কেনেকুৱা হয়। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যাৰ হাতত এই অৰ্ধচন্দ্ৰৰ আকাৰ গঠন হয় সেই মানুহ বহুত ভাল বন্ধু হয় আৰু তেওঁ কোনোদিন নিজৰ বন্ধুত্বৰ ফাঁকি নিদিয়ে, অৰ্থাৎ কাকো তেওঁ বন্ধু হৈ ধোকা নিদিয়ে। এনেকুৱা মানুহে নিজৰ বন্ধুৰ কাৰণে যিকোনো কাম কৰিব পাৰে আৰু জীৱনত তেওঁৰ কেতিয়াও লগ নেৰে। আনহাতে যিসকল লোকৰ এই অৰ্ধচন্দ্ৰকাৰ চিনটো থাকে তেওঁলোক যথেষ্ট বুদ্ধিমান হয়, তেওঁলোকৰ মগজু যথেষ্ট শ্বাৰ্প হয় আৰু তেওঁলোকে যিকোনো পৰিস্থিতিৰ লগতে মোকাবিলা কৰিবলৈ সাজু হয়, লগতে তেওঁলোক সেই হিচাপে সক্ষমো হয়। বন্ধুসকল, আপোনাৰ হাততো যদি এনেকুৱা চন্দ্ৰ চিহ্ন হয় আপুনি নিশ্চয় ভাগ্যৱান হ'ব। আপুনি কমেণ্টত জনাব যে আপোনাৰ হাতত এনেকুৱা চিন আছেনে নাই। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাবলৈ আৰু ৰাখিবলৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।